আজি এসপ্তাহৰ পিছত মই স্কুলত এৰিব লগা হোৱা নাই সিহঁতক, হাজবেণ্ডে এৰিছে। আজি অকণমান ৰাতিপুৱাটো নৰ্মেল টাইপৰ লাগিছে আৰু, নহ'লে দৌৰা দৌৰি দৌৰা দৌৰি। বাদ বাকী মই চোফাটো এইফালে অলপ টানিছোঁ, কিয়, কাৰণ ৰাতিপুৱা মোৰ এটা মানে ডেইলি ৰুটিন এটা থাকে, অলপমান ডান্স কৰা। ডান্স মানে কি, কথকৰ। এতিয়া মোৰ ক্লাছবোৰ অলপ এডভান্স হৈ গৈছেতো, ছ' যোনদিনা ছানডে যোনদিনা কৰাই দিয়ে তাৰপিছত মোৰ সদায় থাকি থাকি যায়। থাকি থাকি মই আৰু মানে কি হয়, আগদিনা কৰোঁ প্ৰেক্টিচ আৰু মোৰ নহয়গৈ, আৰু সেইকাৰণে এতিয়া মানে কি হয় ডেইলি অলপ অলপ কৰি থাকোঁ। আৰু তাৰ বাদ বাকী বেলেগ কিবা যদি গান চানো ভাল লাগে, অলপমান এনেই ডান্স কৰি লওঁ, মোৰ এটা এক্সাৰচাইজ হৈ যায় আৰু ডান্স কৰি ভালো পাওঁ। সেইকাৰণে জেগা টুকুৰা এনেকৈ খালী কৰি লওঁ, সদায় কথক ক্লাছ কৰা টাইমতো চোফাখন ইফালে দি লওঁ, দি এইকণ জেগা পূৰা খালী হৈ যায়, ইয়াতে কৰোঁ। বৰ্তমান অলপমান মই ডান্স কৰি লওঁ, ছ' ডান্স প্ৰেক্টিচ অলপমান কৰিলোঁ, কৰি কৰি লাগিছে ভাগৰ। ছ' মই বোলো সজিনাখিনিকে কাটি লওঁ, লাঞ্চত আজি একো বনাবলৈ সজিনা বাহিৰে। সিহঁতৰ কাৰণেতো মই ৰাতিপুৱা অলপমান চিকেন বনালোঁ, হাজবেণ্ডক কিবা এটা চব্জি বনাই দিম যে, মই ফুফাই আছোঁ মানে, মই বোলো ফুফাই থকা সময়খিনি, ৰিলেক্স কৰি থকা সময়খিনি চব্জিটোকে কাটি লওঁ। হাজবেণ্ডৰ টিফিন ৰেডি কৰিলোঁ আজি বহুত দিনৰ পিছত, অলপমান কাম বঢ়া নিচিনা লাগিছে মোৰ আজি, এইকেইদিন অলপমান আৰামত আছিলোঁ। বাকী একাপ লাল চাহ এতিয়া লৈছোঁ খাবলৈ, আৰু এইবিলাক জেগাই জেগাই থওঁ। চব কাম হৈ গ'ল মোৰ কিচেনৰ, কিচেন সামৰিলোঁ, এতিয়া দোকানলৈ ৰেডি হওঁ যাবলৈ। আৰু এইবিলাক হাজবেণ্ডৰ কাপোৰ কালিয়ে ক'লোঁ মই যে তুমি ৱাশ্বিং মেচিনত ধুই দিয়া, ছ' কালি ৰাতিয়ে হাজবেণ্ডে ভিতৰতে মানে বেলকনিতে মেলি থৈছিলে, মই আকৌ ৰাতিপুৱা ৰ'দত মেলি শুকুৱাই আনি থৈছোঁ। বাকী আমাৰ যিবিলাক ৰেগুলাৰ কাপোৰ মেলি থৈও আহিলোঁ। আৰু এইফালে আজি এইটো টপ উলিয়াই থৈছোঁ, এইটো মই ষ্টিচ কৰা টপেই হয় কটনৰ। এতিয়া গৰম গৰম ভাৱ আহিছে যে কটন পিন্ধিব মন যায়, কটনৰ টপ আৰু জিন্স এটা উলিয়াই থৈছোঁ আজিৰ কাৰণে পিন্ধিবলৈ। বাকী এতিয়া ফটাফট গা ধুই ৰেডি হওঁ। গুড মৰ্ণিং ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ, আশা কৰিছোঁ আপোনালোক সকলোৰে ভাল আৰু আমাৰো ভালেই। আজি আইনা চাই চাই ব্লগ ষ্টাৰ্ট কৰিছোঁ, চেলফিটো মানে মুখত ল'ব মন যোৱা নাই। বাদ বাকী মই এতিয়া ৰেডি, 10:30 হ'বলৈ হৈছে, মই যাওঁ দোকান। আৰু আজি মোৰ হ'ল লুক এইটো, একদম চিম্পল লুক কৰি পেলাই গৈছোঁ। বাদ বাকী কি কয়, ব্লগ কৰি থাকিম, চাই থাকিব ব্লগটো। দোকান আহি পালোঁ আৰু তাইও আহিলে, মায়েৰো, তাইক ফলছ এটা আনিবলৈ পঠাইছোঁ। আৰু আজি আহিয়ে মানে ইমান খং উঠিছে নহয় মোৰ, মানে আহি থাকোঁতে আমাৰ সেই টাউনশ্বিপৰ সন্মুখৰ যোনটো পেট্ৰল পাম্প, মই তাত এনেও পেট্ৰল নলওঁ, আজি তেল একদম কম আছিলে। ছ' তাত আগতেও মোৰ তাৰমানে মোক সেই তেল বহুত কম দিয়ে, ছ' মই বহুতবাৰ প্ৰমাণ পাইছোঁ, সেইকাৰণে আগতেও মই সিহঁতৰ ওপৰত মানে কমপ্লেইন কৰি থওঁ আছিলোঁ। তাৰপিছত মানে কেতিয়াবা কি হয়, নাইমাইতকৈ কণা মোমাই লৈ ল'বলগীয়া হয়। আজি যে ইমানেই খং উঠিছে নহয়, সোমাইছোঁ মোৰ পিছত অহা গাড়ীকো সিহঁতে দি আছে, বাইকক দি আছে, মোক দিয়া নাই, মোৰ গোটেই আজি টাইম লছ। খঙে বিষে আহি পেলাই দোকান পাইছোঁহি, এতিয়া কাটিং কৰিব লৈছোঁ। মই গৈছোঁ দেই মাইনা, তুমি থাকিবা, মই 4:30 বজাত আহিম। যিমানে দেৰি হৈছে পাৰিক ল'বৰ কাৰণে, সিমানে ট্ৰাফিকো বেছি হৈছে ৰাস্তাত। বেছি দেৰি ৰ'ব লগা হ'ল নেকি? দেখা পাইছা, ভাল পাই জানা, ভাল পাই জানা, ব'লা ব'লা টিফিনটো উলিয়াই দিয়া। এই টাইমটো যে মোৰ, বাপৰে, চিন্তাই লাগি যায়। আহি ধাম ধুম ধাম ধুম কাম, আজি ৰুমি বাৰু এতিয়ালৈকে অহা নাই। কেণ্ডি কেণ্ডি তাতে আছে, সেই তাত আছে, পাহৰিয়ে যাম নেকি, কালাৰটো হৈছে নেকি, জ্বলছে ন, মাইনু মই যাওঁ, বাই বাই, তুমিও যাবা দোকান বন্ধ কৰি দেই। আজি মই সোনকালে যাওঁ, অলপমান ইহঁতৰ পৰীক্ষা আছে কাৰণে, কাইলৈ আই টি পৰীক্ষা আছে, পঢ়াব লাগিব।
পকি হল পারে আমি এনে না ফসাই হ্যাঁ ফসাই না ফসাই ডেজার্ট পেলে হ্যাপি Okay, good night. Good night. Sweet dreams. Hopefully. We take off.